হেল্ল' ভিৰৱান সকলোকে নমস্কাৰ জনাইছোঁ মোৰ অন্য এটি ভিডিঅ' লৈ আশা কৰোঁ আপোনালোক সকলোফালে সুফালে আছে আগৰ ভিডিঅ'কেইটাত আপোনালোকে ইমান ধুনীয়া খাবৰ উদ্দেশ্যে সকলোকে ধন্যবাদ আৰু আজি যেতিয়া মিক্স চেচাৰ পেকিং কৰি আছোঁ দহ টকীয়া পাউচ যিটো নেকি দহ টকাত বিক্ৰী হয় সেইটো নব্বৈ টকাত আপোনালোকে ডৰ্জনত ল'ব পাৰিব এক ডৰ্জনত নব্বৈ টকা আৰু দহটকীয়া পাউচটো হৈছে এনেকুৱা ইয়াতে ডাবল পেকিং আছে দুটা পেকিং আছে আৰু এইটো এনেকুৱাতো আপোনালোকে বাৰটা পেকেট পাব নব্বৈ টকাত আপোনাৰ কোনোবাই যদি দোকানত নি বিকোঁ বুলি ভাবে তেতিয়ালৈকে ল'ব পাৰে আৰু আগৰ ভিডিঅ'বিলাকত কমেণ্ট এটা পাইছিলোঁ প্লাষ্টিক ব্যৱহাৰ নকৰি বাইদেউ এগৰাকীয়ে কৈছিলে প্লাষ্টিক ব্যৱহাৰ নকৰি অন্য কিবা ব্যৱহাৰ কৰিব নোৱাৰি নেকি বুলি সুধিছিলে বাইদেউ এগৰাকীয়ে অন্য কিবাও ব্যৱহাৰ কৰিব পাৰি নোৱাৰা নহয় প্লাষ্টিকৰ বাহিৰে চিলভাৰ আৰু ষ্টীলৰ গাম্লাটো ব্যৱহাৰ কৰিব পাৰে যদিহে আপুনি একেদিনাই বনাই আচাৰখিনি একেদিনাখনে যদি পেকিং কৰে তেতিয়া আপুনি চিলভাৰ বা ষ্টীলতো ব্যৱহাৰ কৰিব পাৰিব কিন্তু আপুনি সেই গামলাটোত যদি দহ পোন্ধৰ দিনকৈ দিয়ে তেতিয়া আপোনাৰ গামলাটো বেয়া হৈ যাব ফুটা হৈ যায় সেই তেতিয়া আপুনি ষ্টীল বা চিলভাৰ ব্যৱহাৰ কৰিব নোৱাৰে এদিনৰ কাৰণে আপুনি পাৰিব আমি যিহেতু এমাহমানৰ আমাৰ যিকোনো এটা আচাৰ বনাওঁতে আমাৰ এনামান লাগে ৰ'দত দিওঁতে পেকিং কৰালৈকে প্ৰায় এম এমাহমানেই হৈ যায় তেতিয়ালৈকে যদি আমি ষ্টীল বা চিলভাৰ গামলাত থৈ দিওঁ তেতিয়া নেকি গামলাটো বেয়া হৈ যাব আৰু আগতে আমাৰ তেনেকুৱা হৈছে আমি প্ৰথমতে নাজানিছিলোঁ নজনাৰ ফলত আমাৰ তেনেকুৱা কেইবাটাও গামলা বা তেনেকুৱা বহুত বস্তু আমাৰ বেয়া হৈছে তাৰপিছত এতিয়া যেতিয়া নেকি আমি লাহে লাহে জানিলোঁ যিহেতু আমাৰ এইখিনি কৰি থকা অলপ কেইবাবছৰো হ'লতো সেইটো কাৰণে বহুতখিনি কথা আমি গম পালোঁগৈ তেতিয়া গম পালোঁ যে প্লাষ্টিকটোৱে চবচে বেষ্ট কাৰণ আমি এমাহ দিন আচাৰখিনি থৈ দিব লগা হয় গামলাত তাৰ পাছতহে আমি পেকিং কৰোঁ তেতিয়ালৈকে প্লাষ্টিকটো তেতিয়া বেয়া হৈ নাযায় প্লাষ্টিকটো নিমখে বেয়া কৰিব নোৱাৰে কাৰণ আচাৰত নিমখ থাকে ভিনেগাৰো থাকে কম পৰিমাণে হ'লেও ভিনেগাৰ দিবই লাগিব প্ৰত্যেকেই দিয়ে এইটো আৰু ভিনেগাৰ নহ'লে আচাৰ কেতিয়াও নহয় অকণমান হ'লেও লাগিব অঁ হ'ব যদি আপুনি এক কেজি বা দুই কেজি ঘৰত খাবলৈ বনায় তেতিয়া আপুনি তেল দি ৰাখিলে তেতিয়া ভিনেগাৰ নিদিলেও হ'ব কাৰণ আমাৰ এক কেজি দুই কেজি নহয় এটা গামলাতে আমাৰ পঁচিছ কেজিৰ পৰা ত্ৰিছ কিলো সাতাইছ কিলোলৈকে থাকে তেতিয়া সিমানখিনিতো ভিনেগাৰ কম পৰিমাণে হ'লেও ব্যৱহাৰ কৰিবই লাগিব সেইটো কাৰণে আমি প্লাষ্টিক গামলা ব্যৱহাৰ কৰিছোঁ আৰু প্লাষ্টিক গামলাটো বেয়া হৈ নাযায় ক'ৰবাত যদি কেনেবাকৈ লাগে ফাটে তেতিয়া বেলেগ কথা নহ'লে এনেই বেয়া হৈ নাযায় প্লাষ্টিকটো আৰু বাইদেউগৰাকীয়ে কমেণ্ট কৰাৰ কাৰণে মই এই কথাখিনি ক'লোঁ তাৰপাছত সেইদিনাখন যোনটো পাঁচ কিলোৰ মিক্সচাৰ্চাৰৰ ভিডিঅ' মই আপলোড কৰিছিলোঁ তাতে ভিডিঅ'টো দিয়াৰ পাছত বহুতে লৈছিলোঁ বাৰু পাঁচ কিলো আচাৰটো ভাল লাগিছে সেইটো কাৰণে আৰু আমাৰ আমাৰ যিহেতু থলুৱা প্ৰডাক্ট সকলোৱে এনেকৈ থলুৱা প্ৰডাক্টবিলাক যদি লয় তেতিয়াহ'লে খুব ভাল কথা কাৰণ বিয়া সকাম বা তেনেকুৱা হোটেল ধাবাবিলাকলৈ যদি আমাৰ নিজৰ নিজে বনোৱা থলুৱা প্ৰডাক্টবিলাক যদি দিব পাৰি ল'ব তেওঁলোকে যদি নিয়ে তেতিয়াহ'লে সঁচাই ভাল কথা আৰু আজি মই কেনেকৈ পেক কৰিছোঁ কি কৰিছোঁ অকণমান আপোনালোকক দেখাওঁ এইখিনি মিক্সখিনি এনেকৈ আছে এইটো পাউচ তাৰপিছত এইফালে মেচিন পালা আৰু এইখিনি মিক্সখিনি এইয়া ইমানখিনি হ'লগৈ আৰু এতিয়া বেছি দেৰি হোৱা নাছিলে বাৰু কৰি থকা আৰু কৰিবলগা আছে পাছত কৰি থাকিম আৰু বহুতে ইনবক্সত মেছেজ কৰিছে আৰু কমেণ্টো কৰিছে সকলোকে ধন্যবাদ বহুতৰে ৰিপ্লাই দিব পৰা নাই ইনবক্সত মেছেজ কৰাসকলৰ কেইবাগৰাকীও সুধিছিলে বা আপোনালোকৰ দোকানখন ক'ত আছে বুলি আমাৰ দোকান আছে ডিব্ৰুগড় চাবুৱাই চাপাৰ নিউ মাৰ্কেটত আছে আৰু যদিহে আপোনালোকে কোনোবাই বিচাৰে মোৰ কণ্টেক্ট নাম্বাৰটো ধিয়াই আছে আপোনালোকে তাৰ পৰা লৈ ফোন কৰিব পাৰে আৰু আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে কেনেকুৱা পালে জনাব পুনৰ লগ পাম অন্য এটা ভিডিঅ'ত আজিলৈ ইমানেই নমস্কাৰ